हेलो गाइस, सचमुच बहुत स्वादिष्ट रेसिपी है। प्लीज़ ভিডিঅ' লাষ্ট तक देखिए। প্ৰিয় বন্ধু বান্ধৱীসকল সকলোকে মোৰ চেনেললৈ স্বাগতম জনালোঁ। আজি এটা সুন্দৰ ৰেচিপি আপোনালোকলৈ আগবঢ়াইছোঁ। যদিহে কোনোবাই মোৰ চেনেলটো প্ৰথম চাইছে, আশা ৰাখিলোঁ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই ৰাখিব। প্ৰিয় বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এয়া কঁঠালৰ মুচি ৰেচিপি। সঁচাকৈয়ে কিছুমান চব্জি যদি বনাব জনা হয় বা শুদ্ধ পদ্ধতিৰে বনোৱা হয়, খাবলৈ ইমানেই সুন্দৰ হয়। আমি মাছ মাংসৰ সোৱাদ নলোৱাকৈ নিৰামিষ আহাৰৰ সুন্দৰ এসাঁজ সোৱাদ ল'ব পাৰোঁ। সেয়েহে মই আজি এই ৰেচিপিটো আপোনালোকৰ মাজলৈ আগবঢ়াইছোঁ। কঁঠালৰ লগত এটা বস্তু যোগ কৰি মই প্ৰথমতে দেখাইছোঁ কঁঠাল মানে সহজতে গুচাব পৰা, কঁঠালৰ মানে মুচিটো সহজতে গুচাব পৰা এটা পদ্ধতি দেখুৱাই দিছোঁ। চাওক কেনেধৰণে গুচাইছোঁ। কিন্তু কঁঠাল গুচোৱা আগমুহূৰ্তত মিঠাতেল হাতত সানি ল'ব লাগে, তেতিয়া আপোনাৰ আঠাটো হাতত নালাগে। কটাৰীখনতো অকণমান সানি ল'ব লাগে আৰু আপোনাৰ হাততো সানি ল'ব লাগে। অকণমান দেখুৱাই দিছোঁ। আমাৰ নবৌয়ে কঁঠালখিনি গুচাই আছে আৰু ইতিমধ্যে গুচাই হৈছেই। মই আপোনাৰ কেমেৰা ধৰি আছোঁ। মই আমাৰ ৰেষ্টুৰেণ্টত খুৱাবৰ বাবে বনাবলৈ লৈছোঁ, সেয়েহে অকণমান বেছিকৈ লৈছোঁ। আপোনালোকে কমকৈও ল'ব পাৰে। এয়া মই ইয়াত 4টা লৈছোঁ। এতিয়া ফালি লৈছোঁ। মাজৰ যিটো মানে দিল বুলি কয়, সেই অংশটো আঁতৰাই দিম। আনফালে এইখিনি আপোনাৰ ৰেডি কৰি লৈছোঁ। এয়া চাওক ৰঙালাও, সুন্দৰ এটা পকা ৰঙালাও। কঁঠালৰ মুচিৰ লগত ৰঙালাওটো নিদিবও পাৰে, কিন্তু মই দিছোঁ সোৱাদটো আৰু অকণমান উঠাবৰ বাবে। এতিয়া কঁঠালখিনি সৰু সৰু ছাইজত কাটি থকা হৈছে। আনফালে এইখিনি দেখুৱাইছোঁ চাওক, মাজৰ দিলটো কাটি পেলাই দিয়া হৈছে আৰু মানে এইটো তিতা তিতা এটা ভাৱ আহে। এইফালে এয়া অলপ সৰহকৈ লোৱা হৈছে। বিশেষ মই মানে কৈ দিছোঁ প্ৰথমতে ৰেষ্টুৰেণ্টৰ বাবে বনোৱা হৈছে। সম্পূৰ্ণ কাটি হোৱাৰ পাছত মই বইল কৰি ল'লোঁ। এয়া চাওক বইল কৰি পানীটো পেলাই দিলোঁ। এইখিনি কিন্তু মই হাফ বইলহে কৰিছোঁ, ফুল বইল কৰা নাই। পানীটো পেলাই দিয়া হ'ল। এয়া চাওক কোলা কোলা পানী ওলালে পেলাই দিয়া হ'ল। এতিয়া মই এয়া বনাবলৈ আৰম্ভ কৰিছোঁ। কেঁচা ধনিয়া গোটাই লৈছোঁ, জলকীয়া গোটাই লৈছোঁ, আদা নহৰু পিচি লৈছোঁ। বেলেগ কিবা কিবি মছলা নিদিওঁ, মই কেঁচা মছলা দিম। খাবলৈও বহুত সুন্দৰ হ'ব। আপোনালোকে চাই থাকক। যদিহে চাই ভাল পায়, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই ৰাখিব। আহক এতিয়া মই বনাবলৈ আৰম্ভ কৰিছোঁ। ৰঙালাওখিনিও সুন্দৰকৈ কাটি ল'লোঁ। এইখিনি দেখুৱাই দিছোঁ কেনেকুৱা ছাইজত কাটিলোঁ। এইখিনি ৰঙালাওখিনি হয়। ৰঙালাও ডাঙৰ ছাইজৰ এটা, কঁঠাল 4টা। আপোনালোকে এতিয়া চাই যাওক মই কেনেধৰণে বনাবলৈ লৈছোঁ। তেলখিনি গৰম কৰি লৈ পিঁয়াজখিনি ভাজি লৈছোঁ প্ৰথমতে। পিঁয়াজখিনি ৰঙা হোৱাৰ পাছত ঢালি দিলোঁ বইল কৰি লোৱা কঁঠালৰ মুচিখিনি। এয়া চাওক এতিয়া মই সুন্দৰকৈ ভাজিম। ইয়াত আৰু কি কি যোগ কৰিম আপোনালোকে চাই থাকক, নিশ্চয় বুজি পাব। পিঁয়াজখিনি ৰঙা হৈ গ'ল। এতিয়া মই ভাজি আছোঁ। অলপ সুন্দৰকৈ ভাজিব লাগিব, তেতিয়া মাংস লাগিব। ইয়াত মই যোগ কৰিলোঁ আদা নহৰু আৰু কেঁচা জলকীয়া আৰু দিছোঁ সোৱাদ অনুযায়ী নিমখ। এতিয়া দিছোঁ হালধি আৰু অকণমান দিম আপোনাৰ, বেছি নহয় আধা চামুচ দিছোঁ গোটা জিৰা পিচি লোৱা। অলপ খৰখেদা কৰি দিছোঁ, যিহেতু বেছি দীঘলীয়াও কৰিব নোৱাৰি। এয়া চাওক। আৰু এটা কথা, কিন্তু ৰেচিপিবিলাক বৰ খৰখেদাকৈ দেখাবলৈও অকণমান অসুবিধা হয়, যিহেতু সুন্দৰকৈ গোটেইখিনি দেখুৱাই দিবলগীয়া হয়। সোৱাদ লগাকৈ বনাবলৈ হ'লে প্ৰতিটো বস্তু কেনেকৈ দিছোঁ, কি কৰিছোঁ। কঁঠালৰ মুচিখিনি অকণমান দেৰি ভাজি লৈ এতিয়া মই দি দিলোঁ ৰঙালাওখিনি। এয়াও সুন্দৰকৈ ভাজি ল'ম। এয়াও অকণমান খৰখেদা কৰি দিছোঁ। এয়া চাওক একদম দেখিবলৈ মাংস লাগিছে নহয়নে? এতিয়া মই আকৌ অলপ কেঁচা জলকীয়া নহৰু পিচা আছিলে, মানে আদা আৰু নহৰু কেঁচা জলকীয়া ইয়াত যোগ কৰি দিছোঁ। আকৌ অকণমান দেৰি ভাজিম। যিমান সুন্দৰকৈ এনেধৰণে ভাজা হয় সিমানেই টেষ্টি হয়। সেয়েহে আপোনালোকক মই দেখুৱাই আছোঁ। কিছুমান বস্তু বনোৱা পদ্ধতিটো নাজানিলেও খাবলৈ বৰ টেষ্টি নহয়, সেয়েহে দেখুৱাই দিছোঁ আপোনালোকক। এইখিনি মই আকৌ এবাৰ কৈ দিছোঁ, ৰেষ্টুৰেণ্টৰ বাবে বনাইছোঁ, সৰহকৈ বনাইছোঁ। এয়া চাওক
মানে ডাঙৰ চৌকা এটাত বনাই আছোঁ, মই নিজে বনাই আছোঁ, সেয়েহে দেখুৱাই দিছোঁ। সুন্দৰকৈ ভাজি লৈছোঁ, আপোনালোকে চাই থাকক। আৰু এতিয়া কি কি যোগ কৰিম সেয়াও আপোনালোকক দেখুৱাম। কেনেকুৱা হয় আপোনালোকে চাই পেলাই ক'ব। বহুত ধুনীয়াকৈ বনাইছোঁ, কঁঠাল আৰু ৰঙালাও। চাই থাকক আপোনালোকে, শেষত এটা সুন্দৰ কমেণ্ট কৰিব। ৰংটো আৰু অকণমান ধুনীয়া হ'বৰ বাবে কাশ্মীৰ ৰেড চিলি অকণমান দি দিছোঁ, 1 চামুচ, বেছি দিয়া নাই। সকলো বস্তু জোখমতে মানে দিব লাগে, কাৰণ মই সৰহকৈ বনাইছোঁ, সেয়েহে অলপ সৰহ দিয়া হৈছে। আপোনালোকে কমকৈ বনালে কমকৈ দিব। এয়া চাওক, মই মানে মোটামুটি এতিয়া অলপ ইয়াত গৰম পানী যোগ কৰিম, তেতিয়াতো আধা কেৰাহীয়ে হৈ যাব। আৰু দেখিছে নিশ্চয় কেৰাহীটো যথেষ্ট ডাঙৰ। বন্ধু বান্ধৱীসকল, এতিয়া মই গৰম পানী যোগ কৰি দিলোঁ। চাওক, এয়া উতলা গৰম পানী দিছোঁ, তেতিয়াহে বককৈ উতলিব, দেখিবলৈও ধুনীয়া লাগিব, খাবলৈও ধুনীয়া লাগিব, সেয়েহে দেখুৱাই দিছোঁ। চাওক, ছোৱালীজনীয়ে কেমেৰা ধৰি আছে, কৈ আছে মোক, মা গোটা মুৰ্গী এটা বনাবা দেই। তাই মানে দেখি পেলাই বৰ ভাল লাগিছে বোলে, আৰু গোন্ধটো বৰ সুন্দৰ ওলাইছে হেনো, আৰু মাংস গোন্ধাইছে কৈ আছে মানে। এতিয়া প্ৰায় হ'বলৈ হৈছে, আৰু অকণমান দেৰি এতিয়া ঢাকন লগাই দিম। মই নিজৰ ৰেষ্টুৰেণ্টত মই নিজেই বনাওঁ কিছুমান বস্তু এনেধৰণে, কাৰিকৰ আছে অৱশ্যে, তথাপিতো মই নিজেই বনাওঁ, কাৰণ নিজেই বনাই সুন্দৰকৈ খুৱাবলৈ মন যায়। আৰু যিমানে সুন্দৰকৈ খাবলৈ পাব, তেতিয়াহে মোৰ গ্ৰাহক বাঢ়িব। সেয়েহে মই মোৰ নিজৰ ৰেষ্টুৰেণ্টত মই নিজেই বনাওঁ। এতিয়া মই 10 মিনিটৰ বাবে ঢাকন লগাই দিম। প্ৰায় 10 মিনিট হৈ গ'ল। এতিয়া দেখুৱাইছোঁ, চাওক কালাৰটো কেনেকুৱা হৈছে চাওকচোন। এতিয়া এটা গামলাত মই উলিয়াই দিম, মানে প্ৰায় হ'লেই আৰু। এয়া চাওক, এটা পাত্ৰত মানে উলিয়াই ল'লোঁ, শেষত এনেকৈ ধনিয়া অলপ মাৰি দিলোঁ। চাওকচোন দেখিবলৈ কিমান সুন্দৰ হৈছে, জনাব দেই, প্লিজ কমেণ্ট কৰিব। এয়া চাওক, শেষত ধনিয়াখিনি দি দিলোঁ। এতিয়া ধনিয়াখিনি অকণমান হেতাখনৰ সহায়ত অলপ মানে মিলাই দিছোঁ, আৰু সুন্দৰকৈ মিলাই দিছোঁ। এতিয়া আপোনাৰ মানে খাব পৰা হৈ গ'ল যিহেতু, এতিয়া সুন্দৰকৈ ৰাখি দিম। সেয়েহে এনেধৰণে যদি, মই বাৰু বেছিকৈ বনাইছোঁ, আপোনালোকে কমকৈ বনাব, প্ৰয়োজনৰ অনুসৰি বনাব লাগে। আৰু ধৰক সদায় মাছ মাংস সোৱাদ লোৱাতকৈ কিছুমান বাৰীয়ে বস্তু যেনে কঁঠাল, ৰঙালাও, এনেকুৱা কিছুমান বাৰীতে কৰি এনেধৰণে সুন্দৰকৈ এসাঁজ বনাই যদি পৰিয়ালৰ মাজত খুৱাব পাৰে, সঁচাকৈয়ে যথেষ্ট মৰম চেনেহ বাঢ়ে। আৰু আপোনাৰ মোকতো আমাৰ ঘৰত চবেই ভাল পায়, কাৰণ মই এনেকৈ ধুনীয়াকৈ বনাই সকলোকে খুৱাই থাকোঁ। মই যিবিলাক আপোনাৰ ৰেচিপি লৈ আহোঁ, খৰচটো একেবাৰে কম, সকলোৰে ঘৰতে থাকেই বস্তুবিলাক। কেনেকুৱা লাগিলে জনাব। আজিলৈ আহিছোঁ, বাই বাই।